কৃপা মোৰ আৰু এওঁৰে পূজাৰ আচলতে বজাৰ কৰিব যাব লাগিছিলে ঠিক তেনেকৈ ভাস্কৰটা নাই নেকি আপোনাৰ লগত আছে এওঁ অকণমান গীতানগৰ ঘৰলৈ গৈছে মোক কিবা এটা বস্তু লাগে কিন্তু এইবাৰটো শাৰীৰিক অসুবিধা আগৰ 98 বছৰ যেনেকৈ চলিছিল ঠিক তেনেকৈ এইবাৰো চলিছে 99 বছৰত এইবাৰ ভৰি দিলে আমাৰ পূজা ভাগে গতিকে যিখিনি পৰম্পৰা যিখিনি ঐতিহ্য আৰম্ভণি পৰাই চলি আহিছে আজোককাই আৰম্ভ কৰোঁতে প্ৰথমতে ঘট আৰম্ভ কৰিছিলে তাৰপিছত লাহে লাহে মূৰ্তি পূজা আৰম্ভ কৰিলে গতিকে সেই সম্পূৰ্ণভাৱে যিখিনি গোটেই নিয়ম নীতি সেইখিনি সম্পূৰ্ণভাৱে লিখি আছে বাকী এইবাৰ নিৰানব্বৈ বছৰলৈও পেণ্ডেলৰ অকণমান আপোনালোকে পৰিৱৰ্তন এটা দেখিব অহা বছৰলৈ শতবৰ্ষ 100 বছৰ হ'ব গতিকে আমি উৎসাহিত আৰু ককাৰ দিনত বহুত কিবা কিবি অনুষ্ঠান ৰাখিছিলে পূজাৰ লগতে ধৰক কলিকতাৰ পৰা আগতে আমি যাত্ৰা মাতিছিলে সেইখিনি সম্ভৱ নহ'ব কিন্তু যিমান পাৰোঁ অহা বছৰলৈ অকণমান কিবা কিবি পুতলা নাচৰ পৰা আৰম্ভ কৰি সেইখিনি কৰাৰ চেষ্টা এটা আমি কৰিম কিবা কিবি আৰু কাম চলিছে নেকি আমাৰ যৌৱনে আমনি কৰে 2 দ্বিতীয়খন আপোনালোকে সকলোৱে গম পাইছে ইতিমধ্যে সেইখনৰ কাম প্ৰায় 80% আমাৰ সম্পূৰ্ণ হ'ল গীতসমূহৰ চিত্ৰগ্ৰহণ আছে আৰু অকণমান ড্ৰামা 10% আছে গতিকে সেই 20% সম্পূৰ্ণ হ'লে ছবিখনৰ শ্বুটিং কমপ্লিট হ'ব তাৰপিছত আমি বাকী পোষ্ট প্ৰডাকশ্যনৰ কাম আৰম্ভ হ'ব হোৱাৰ পিছতে আমি আশাবাদী যে 2025 চনৰ প্ৰথম ভাগতে জানুৱাৰী বুলি নকওঁ ফেব্ৰুৱাৰী মাৰ্চমানৰ ভিতৰতে ছবিখন ৰিলিজ কৰিবলৈ আমি সম্পূৰ্ণ চেষ্টা এটা কৰিম পূজা আগৰ 98 বছৰ যেনেকৈ চলিছিল ঠিক তেনেকৈ এইবাৰো চলিছে 99 বছৰত এবাৰ ভৰি দিলে আমাৰ পূজা ভাগে গতিকে যিখিনি পৰম্পৰা যিখিনি ঐতিহ্য আৰম্ভণিৰ পৰাই চলি আহিছে আজোককাই আৰম্ভ কৰোঁতে প্ৰথমতে ঘট পূজা আৰম্ভ কৰিছিলে তাৰপিছত লাহে লাহে মূৰ্তি পূজা আৰম্ভ কৰিলে গতিকে সেই সম্পূৰ্ণভাৱে যিখিনি গোটেই নিয়ম নীতি সেইখিনি সম্পূৰ্ণভাৱে একেই আছে বাকী এইবাৰ 99 বছৰ বুলি অকণমান পেণ্ডেলৰ অকণমান আপোনালোকে পৰিৱৰ্তন এটা দেখিব অহা বছৰলৈ 100 বছৰ হ'ব গতিকে আমি উৎসাহিত আৰু ককাৰ দিনত বহুত কিবা কিবি অনুষ্ঠান ৰাখিছিলে পূজাৰ লগতে ধৰক কলিকতাৰ পৰা আগতে হেনো যাত্ৰা মাতিছিলে সেইখিনি সম্ভৱ নহ'ব কিন্তু যিমান পাৰোঁ অহা বছৰলৈ অকণমান কিবা কিবি পুতলা নাচৰ পৰা আৰম্ভ কৰি সেইখিনি কৰাৰ চেষ্টা এটা আমি কৰিম যৌৱনে আমনি কৰে 2 দ্বিতীয়খন আপোনালোক সকলোৱে গম পাইছে ইতিমধ্যে সেইখনৰ কাম প্ৰায় 80% আমাৰ সম্পূৰ্ণ হ'ল গীতসমূহৰ চিত্ৰগ্ৰহণ আছে আৰু অকণমান ড্ৰামা 10% আছে গতিকে সেই 20% সম্পূৰ্ণ হ'লেই ছবিখনৰ শ্বুটিং কমপ্লিট হ'ব তাৰপিছত আমি বাকী পোষ্ট প্ৰডাকশ্যনৰ কাম আৰম্ভ হ'ব হোৱাৰ পিছতে আমি আশাবাদী যে 2025 চনৰ প্ৰথম ভাগতে জানুৱাৰী বুলি নকওঁ ফেব্ৰুৱাৰী মাৰ্চমানৰ ভিতৰতে ছবিখন ৰিলিজ কৰিবলৈ আমি সম্পূৰ্ণ চেষ্টা এটা কৰিম